কিন্তু কিন্তু আজি লাঞ্ছিত হলো হে শিৱৰ হাতত। ৰাজপ্ৰসাদৰ সেৱক জ্ঞান কৰি মোক অপমান কৰিলে বিখন। তথাপিতো মহাৰাজ, শিৱ মোৰ অতিকে আপোন, আলাখৰ লাৰু মোৰ সতী তনয়া, যিজনৰ চৰণত কৰিলোঁ অৰ্পণ, সেইজনক কিবাদৰে কৰিম বৰ্জন। স্তব্ধ হোৱা ৰাণী, নলবা হে শিৱৰ নাম মোৰ সন্মুখত। প্ৰেতটিকটো লৈ শহুৰক সন্মান জনোৱাটো দূৰৰে কথা। অপমান কৰিলে মোক দেৱ সমাজত। মহাৰাজ, যদিও বা অপমান কৰিলে বিস্তৰ, তথাপিতো নিজ কন্যা বুলি সতীহৰে ক্ষমা কৰক শংকৰক নিজ জোৱাই বুলি সৰ্বদোষ তেওঁৰ। বহুত সহ্য কৰিলোঁ প্ৰসূতি, আৰু নকৰোঁ। সেইবাবে চেন নকৰি মমতাৰ দোল, চেন নকৰি মায়াৰ বান্ধোন, কেৱল শিৱকে নহয় নিজ কন্যা সতীকো মই কৰিলোঁ বিসৰ্জন। স্বামীগুৰু নহবা এনেকুৱা নিষ্ঠুৰ, চৰণত ধৰি কৰিছোঁ কাকতি, প্ৰাণৰ সতীক মোৰ ভৰিয়ে মহাৰে নিন্দিবা বজ্ৰঘাত মাতৃৰ বুকুত। মাতৃ হৈ থকা মাতৃ তুমি যোগিনী কন্যাৰ, তাত মোৰ অলপো নাই আক্ষেপ। এই দক্ষ প্ৰজাপতিয়ে নাপাহৰে এনে তীব্ৰ অপমান জীৱন্ত কালত। আছে যত শিৱ ভক্ত এই দক্ষ পৰীত, সকলে স্থান পাব অন্ধকাৰ কাৰাগাৰত। এনে কাৰ্য অতি অসম্ভৱ মহাৰাজ, নিন্দিব জগতে, নিচিন্তিব মংগল নিজ দুহিতাক। নাৰীৰ কল্পনা শুনি কৰাবি নিদু বৰ্জন মই, নহওক কাৰো পিতৃ। মই কেৱল দক্ষ প্ৰজাপতি, ৰাজকাৰ্য পালন আৰু শিৱক সংহাৰ কৰা একমাত্ৰ লক্ষ্য জীৱনৰ। আঁতৰি যোৱা প্ৰসূতি, মোৰ সন্মুখৰ পৰা আঁতৰি যোৱা। আহক দেৱৰখী, আপোনাৰ সুমধুৰ হৰিনামে মোৰ অন্তৰত কৰিলে দাবাগ্নি। নারায়ণ নারায়ণ, প্রজাপতির অন্তরত দাবাঙ্গি জ্বলিছে। নারায়ণ নারায়ণ, প্রজাপতি সেই দাবাঙ্গি নির্বাচিত করা উপায় চিন্তা করা। উপায়ে চিন্তা কৰিছোঁ দেৱৰখী, মাথো বাকী আছে প্ৰতিশোধ ল'বলৈ। প্ৰতিশোধ কাৰ ওপৰত ব্যক্ত কৰা প্ৰজাপতি? শুনক দেৱৰখী, সেই সুমহান স্বয়ম্বৰৰ দিনা সেই নীলাজ শংকৰে প্ৰৱেশী মোৰ সভাত পাগলৰ দৰে হাঁহি হাঁহি গুচি গ'ল দেৱ সমাজত। সেই প্ৰতিশোধ নোলোৱালৈকে শান্ত নহয় দক্ষ প্ৰজাপতি। কি কৰিবা প্ৰজাপতি? দয়াহীন মায়াহীন শিৱৰ মনত নাই কোনো শত্ৰু মৃত্যুৱে বিশাল বিশ্বত। জাতিভেদ ধৰ্মভেদ নকৰি বিচাৰ, আপোন ইচ্ছাৰ ঘূৰি ফুৰে দেৱকুল পানী। শুনক দেৱৰখী, প্ৰজাপতি সমাগত পূৰ্ণিমাৰ তিথিৰ দিনা মই সুমহান যজ্ঞৰ কৰিছোঁ আয়োজন, আৰু সেই যজ্ঞৰ নিমন্ত্ৰণ ভাৰ আপোনাকে মই কৰিলোঁ অৰ্পণ। কওক দেৱৰখী, কৰিবনে সাদৰেৰে গ্ৰহণ? তোমাৰ ইচ্ছা মই নকৰোঁ বাৰণ, আনন্দৰে সন্মতি কৰিলোঁ প্ৰদান। পিছে প্ৰজাপতি কাক কেনেকৈ মই কৰিম নিমন্ত্ৰণ? তেন্তে শুনক দেৱৰখী, ব্ৰহ্মলোক, দেৱলোক, বিষ্ণুলোক, যক্ষ লক্ষ, নাগ নল গন্ধৰ্ব কিন্নৰ সকলোকে কৰিব নিমন্ত্ৰণ। কিন্তু সেই সতীহক শংকৰক নকৰিব নিমন্ত্ৰণ। নাৰায়ণ নাৰায়ণ, প্ৰজাপতি দেৱৰখী, তোমাৰ মংগলৰ কাৰণে কওঁ এটি কথা। তলৈকৰ ধন সোণ আশ্চৰ্য বিভূতিৰ যিজনাৰ নাই অভিলাষ, জাতিভেদ ধৰ্মভেদ যিজনাৰ নাই মনত, তেনেহেন দেৱাৰীদেৱ মহাদেৱক ইমান শুদ্ধ কাৰণত নকৰিবা অৱজ্ঞা। বিশ্বৰ কল্যাণৰ সপক্ষে
ত্যাগ কৰি সুস্বাদু অমৃত কণ্ঠস্বৰ পান কৰা হলাহল বিষ তেনেহেন দেৱৰ দেৱক নীলকণ্ঠ দেৱক অপমান কৰি হ'ব জানো তোমাৰ যজ্ঞ সুচাৰুৰূপে সম্পাদিত? দেৱলক্ষী, যজ্ঞকৰ্তা মই নিজেই দক্ষ প্ৰজাপতি। কিবাদৰে যজ্ঞ হ'ব সম্পাদিত সেই কথা আপোনাৰ নহয় বিচাৰৰ। মাথো আপুনি কওক, কৰিবনে সাদৰে গ্ৰহণ মোৰ নিমন্ত্ৰণৰ ভাৰ? শিৱহীন মহাযজ্ঞ যদি হয় সম্পাদিত পৰিণাম হ'ব কিন্তু ইয়াৰ অতিকে বিকট। পৰিণাম চিন্তা কৰে মূৰ্খই কেৱল, পৰিণাম চিন্তা কৰে দুৰ্বলে কেৱল। পৰিণাম চিন্তা কৰি এই দক্ষ প্ৰজাপতিয়ে নিদিয়ে বিষ ধৰ্ম বিসৰ্জন। প্ৰতিজ্ঞা কৰিছো মই তব সন্মুখত নাৰাখিম হে শিৱৰ নামেই ধৰৰ বক্ষত। প্ৰজাপতি, নিমন্ত্ৰণৰ ভাৰ মই কৰিলো গ্ৰহণ, পিছে ভৱিষ্যতে মোক নোদোষিবা। নাৰায়ণ নাৰায়ণ। এ মায়াত বন্দী হলে কালিন্দী ভোমোৰা, জুইত বন্দী হলে সগা। এ ৰাজা তুমি বন্দী হলা নিজৰ দৰ্প অহংকাৰে, নুবুজি ঈশ্বৰ লীলা নাৰায়ণ। প্ৰতিশোধ সিখন প্ৰতিশোধ লম মই ভঙুৱা শংকৰৰ ওপৰত। এতিয়া যাওঁ নিজ কৰ্তব্যত হওঁ অগ্ৰসৰ। পৰম শ্ৰদ্ধা কিয় তুমি অকাৰণে হলা উপস্থিত? প্ৰভু, সতী অহাৰ বাবে যদি হ'ল ধ্যান ভগ্ন, সৰ্বদোষ কৰিব মাৰ্জনা এই অবলা সতী। নকৰা আক্ষেপ সতী, দুৰ্বল মন আজি মোৰ অতিকে চঞ্চল, সেইবাবে হয়তো ধ্যান ভংগ হ'ল মোৰ। কিন্তু সতী পৰা নাই বুজিব এপকে, কিয় আজি মন মোৰ হৈছে চঞ্চল। কোনোবাই যেন মোক কৈ কানে কানে এৰি যাব সতী মোৰ বকু দূৰলৈ। প্ৰভু, নকৰিব তেনে অলিক কল্পনা। চিৰদিন চিৰকাল মই আপোনাৰে সুঁৱৰিম চৰণ, দিয়ক প্ৰভু আশীৰ্বাদ। জয় জয় মহাদেৱ দেৱতী পুনাৰী, জয় চন্দ্ৰশেখৰ জয় শিৰে জটাধাৰী, জয় জয় মহাদেৱ দেৱতী পুনাৰী। দেৱঋষি দেৱী, আজি অতি পুণ্য বোলে দেখা পালোঁ তব চৰণ যুগল। কওকচোন দেৱঋষি, জগতৰ কুশল বাতৰি। দেৱী, নাই তেনে বিশেষ সম্পাদ।
এই কৰ্তব্য পালনৰ হেতুৱে ভূমি ত্ৰিভুৱন আহি পালো মই কৈলাশিখৰ। দেৱঋষি, ত্ৰিভুৱন ভ্ৰমণৰ বাসনা জাগে আকস্মাত কি কাৰণ? দেৱী, কৰ্তব্য পালনৰ হেতু মাজে মাজে দেৱনাৰায়ণে ভিন ৰূপত হয় অৱতাৰ। ময়ো আজি তেনেভাৱে পৰৰ কাৰ্যত নিমন্ত্ৰণৰ ভাৰ লৈ প্ৰৱেশিলো আজি কৈলাশিখৰ। দেৱঋষি, কোনে এই মহান যজ্ঞ কৰে আয়োজন? ত্ৰিভুৱন কৰে নিমন্ত্ৰণ? দেৱী, নুশুনিবা নাম সিজনাৰ। একমাত্ৰ কৈলাশৰ বাদে সকলোকে নিমন্ত্ৰণ সেই যজ্ঞলৈ। কি ক'লে দেৱঋষি? দেৱী, একমাত্ৰ কৈলাশ বাকী? নাৰায়ণ নাৰায়ণ। কওকচোন দেৱঋষি, নকৰি সংকোচ, কোন সেই মহান কীৰ্তিবান? কিবা হেতু কৈলাশ বঞ্চিত? নাৰায়ণ নাৰায়ণ, নাম শুনি নাপাবা কোনটো, সেইবাবে কোৱা নাই মই অপৰে। পইচা সুধিছা যেতিয়া ক'বই লাগিব। যজ্ঞকৰ্তা তব নাৰায়ণ নাৰায়ণ, তব পিতৃ দক্ষ প্ৰজাপতি। কি এনে মহান যজ্ঞ আয়োজন কৰে মোৰ পিতৃয়ে, তথাপিতো নিমন্ত্ৰণ নাপালে মোৰ স্বামী? কিয় বাৰু এনেদৰে অৱহেলা কৰে নিজৰ কন্যা? নাৰায়ণ নাৰায়ণ, অপমান কৰে এনেহেন দেৱতাক মোৰ। নহয় চৰণত ধৰি মই বুজাম পিতৃক। প্ৰভু, মোক দিয়ক আশীৰ্বাদ। যাওঁ মই পিতৃগৃহে, নকৰি পলাও। অসম্ভৱ সতী, বিনা নিমন্ত্ৰণে যাব নোৱাৰা তুমি পিতৃৰ গৃহলৈ। প্ৰভু, সতী, পিতৃগৃহে কন্যা যাব পাৰে বিনা নিমন্ত্ৰণে, নোহে তাত কোনো অপৰাধ। নাৰায়ণ নাৰায়ণ, মই বিদায়হে মাগিলো দেৱী, মোৰ অপৰাধ মাৰ্জনা কৰিব। সতী শংকৰৰ গৃহকণ্ডলৰ ভাৰ মই ল'ব নোৱাৰিম। নকবা চঞ্চলা সতী, সামান্য কথা। নাই মোৰ কোনো স্পৃহা বিষয় বাসনা, নাই মোৰ কোনো মান অপমান মিছাতে নকৰাকে। সতী, কৈলাশৰ এই গিৰি মল্লিকাই নালাগে বিচাৰি যাব ৰাজযাত্ৰালিকা। শুনা সতী, এই দৰিদ্ৰ শংকৰক যিদিনাই বড় মাল্য কৰিলা প্ৰদান, সিদিনাৰ পৰাই দৰিদ্ৰৰ মহাৰত্ন হৈ জিলিকি চাই কৈলাশিখৰ। যোৱা যদি তুমি পিতৃৰ গৃহে বিনা নিমন্ত্ৰণে, কোনে বাৰু সম্ভাষণ যাচিব তোমাক? জানি শুনি শিৱনিন্দা শুনাৰ যদি তোমাৰ ইমানেই হেঁপাহ, অৱশ্যেই যাব পাৰা, নাই তাত মোৰ কোনো আপত্তি। প্ৰভু, ভুল তুমি নুবুজিবা মোক। স্বামীৰ নিন্দা শুনি তৃপ্তি লভিবৰ হেতু নেযায় কদাপি সতী পিতৃ গৃহলৈ। হ'ব পাৰে পিতৃ মোৰ অতিকে দাম্ভিক, অতি অত্যাচাৰী। এবাৰ চেষ্টা কৰি চাওচোন প্ৰভু, পাৰো নেকি ঘূৰাই আনিব পিতৃক সৎ পথলৈ। আৰু যদি ব্যৰ্থ হয় সেই চেষ্টা, তেতিয়া কি কৰিবা সতী? তেতিয়া ধ্বংস হ'ব সমূলন শ্ৰেণীৰ নিন্দাকাৰী, ধ্বংস হ'ব দক্ষপুৰী চিৰকাললৈ। আৰু যদি স্বামীৰ নিন্দা শুনো মই পিতৃৰ মুখত, সতীয়ে দিব তাত দেহ বিসৰ্জন। এই কথা মই নকলেও পাৰিছো বুজিব, সেইবাবেই বাৰে বাৰে তোমাক কৰিছো বাৰণ। নোযোৱা যদি তুমি পিতৃৰ গৃহে, শিৱনিন্দা তোমাৰ নপৰে কাণে। শুনা সতী, এই দৰিদ্ৰৰ মহাৰত্ন তুমি, থাকা মোৰ
থাকা মোৰ বুকুৰ মাজত আৰু মোক একোকেই নালাগে সতী তোমাৰে কোমল স্পৰ্শত অভিনৱ সাজে সাজো মই তুমি যদি গুচি যোৱা সতী কাক মাতিম মই সতী সতী বুলি শুনা সতী প্ৰভু তাৰ বাবে যদি বিশ্বই কৰে হাহাকাৰ ব্ৰহ্মা বিষ্ণু হৈ প্ৰতিদ্বন্দ্বী মোৰ তাকো প্ৰতিৰোধ কৰিম নিশ্চয় তথাপিও কনক কমল পাখি শিৱৰ বুকুত ৰাখিম যতনে মই জতাত সোমোৱাই প্ৰভু সামান্য সতীৰ বাবে শিৱৰ শিৱত্ব কিদৰে দিব বিসৰ্জন অখণ্ডন বিধিৰ বিধান নিয়তিও দিছে সংকেত যাবই লাগিব মই প্ৰভু হ'লে প্ৰয়োজন তোমাৰে অভাগী সতীয়ে হাঁহি হাঁহি নিজ প্ৰাণ দিব বিসৰ্জন সঁচাকৈ তেন্তে মই কান্দিব লাগিব ফলে ফুলে জাতিষ্কাৰে কল্যা শিখৰ নিমিষতে শ্মশানত হ'ব পৰিণত প্ৰলয়ৰ ৰূপ ধৰি পুনৰ নাচিব লাগিব মঙ্গলা শংকৰ কিন্তু ইচ্ছাতে ভয়ংকৰ সতী বাৰু সতী সেইবোৰ তুমি কৰা পৰীক্ষা শিৱৰ সংসাৰ মূৰ্তি কৰি পৰীক্ষা সতীকে সাৱতী বুকুত পুনৰ পাতিছো মই পুনৰ সংসাৰ যাক যজ্ঞ অৰ্চনা বন্দনা মোক নালাগে কোকে লাগে মাত্ৰ অন্তৰৰ নিৰ্মল ভকতি সতী ডাকি মই শ্ৰীচৰণত যুগে যুগে জন্মে জন্মান্তৰে আপোনাৰে সোঁৱৰিম চৰণ হ'ব পাৰে দেহ ৰূপান্তৰ তথাপিতো আত্মা তোমাতে লৈ আঁতৰাই দিয়া প্ৰভু মায়াৰ কুঁৱলী সামান্য গৃহস্থী তুমি নোহোৱা কদাপি এই বিশাল বিশ্বৰ তুমি নিজে অধিকাৰী ধন্য সতী সতীৰ সতীত্ব বলে পোখৰাই দিলে মোৰ মনৰ অন্ধত্ব মুখত আবদ্ধ হৈ মুকন্দ শংকৰে বাৰে বাৰে পৃথিৱীক কৰিছিল প্ৰদান কিন্তু সতীৰ বিৰহত আৰু মই নগৌ কাতৰ ৰুদ্ৰৰূপ ধৰিবৰ হ'লে কি কম নন্দী ভিংগি শুনাখেৰা নন্দী ভিংগি মোৰ ভক্ত প্ৰাণখন সতী যাব পৃথিৱীৰ শেষে বিশেষ কামত গতিকে তোমালোকো যাবা সতীৰ লগত প্ৰভু মোক ক্ষমা কৰিব যাবৰ সময়ত মাতৰ সম্বল
প্ৰভু দিয়া 2টি মান তাকে পালে আৰু মোক একোকেই নালাগে এ হ'ব মোৰ শিৱৰ মুখত অনুকংসা পূৰ্ণ হওক তোমাৰ প্ৰভু মোৰ সিদ্ধান্তই মৰণ পুনৰবাৰ মহাসমাৰ কৰি আয়োজন জিনিব লাগিব আমি স্বৰ্গ মৰ্ত্য পাতাল সমগ্ৰ ত্ৰিভুৱন প্ৰথমে স্বৰ্গ জয় পিছত
মৈত্য আছে মানে য'ত সকলো মিকি মোৰ পাতালত কৰিব প্ৰৱেশ সেনাপতি আছেনে মোৰ হয় হস্তি ৰাজৰথনী চতুৰংগ দল দৈত্যৰাজ সকলোটি প্ৰস্তুত হৈ আছে ভাগে ভাগে মাত্ৰ অপেক্ষিছো আপোনাৰ আদেশ অকল সিমানেই নহয় সেনাপতি জীৱনটো জ্ঞান কৰা পৰিণাম লম ভালদৰে ইন্দ্ৰক ভৰি নাম হৰিনাম ধূলিৰ লগত খুৰা বন্ধু তাৰ আগে আছে মোৰ কৰ্তব্য বিশেষ মই মোৰ প্ৰধান ৰাজ্য ব্ৰহ্মদেৱক তুষ্ট কৰি জিনি লওঁ অমৰটো বৰ তাৰ পাছত যুদ্ধ যাত্ৰা হ'ব অতি মনোহৰ কোনে দেখাব মোক আসনের মাৰণ যাত্ৰা কৰক তপস্যাৰ হেতু পাছত দেখুৱাম দানৱৰ বিক্ৰম কিমান খুৰা বন্ধু নাহো মানে উলটিটো নাই তৰকাৰ ভাৰ দিলোঁ দুয়োৰে হাতত ভালদৰে ৰাখিবা নগৰ স্বৰ্গ পৰাজিত নন্দ তাই বনত বুকি যাব বিকাশ অতি আনন্দ মনেৰে আৰু বেছি ভাল নাই স্বৰ্গ নন্দটো স্বৰ্গ বনত আছে য'ত ৰম্ভা মেনকা তিলোত্তম পৰি সকলোকে প্ৰাণ কৰি মই আনন্দৰে যৌৱন কটাম চিৰকাল সুখেৰে বলো দৈত্যগণ এবে যাও তো পইচাৰ হেতু বলক দেতা দেৱগণ দানভেগ দক্ষৰাজে মহাযজ্ঞ কৰি আয়োজন নিমন্ত্ৰণ জনাইছে আমাৰ কিন্তু শিৱহীন মহাযজ্ঞতাৰ নহ'ব সফল সংশয় ভাৱ জাগিছে মনত ঘটিব যেন প্ৰলয় অতি সোনকালে দেবেন্দ্ৰ মোৰ এতিয়া সংশয় জাগিছে মনত ঘটিব বলে যে সৃষ্টি আমাৰ দেখা না তাৰ প্ৰতিকাৰ দেৱৰাজ আহা সকলোতে জনাওঁ প্ৰভু নিশ্চয় বিফলে ৰাখিব ভকত বৈশ্যলে তেন্তে বলে দেৱগণ নাৰায়ণক স্মৰণ কৰি ধন্য কৰোঁ আমি আমাৰ নিজৰ জীৱন নমো নমো নাৰায়ণ অগতি গতি তোমাৰ চৰণে প্ৰভু সহস্ৰ প্ৰণতি তুমি হৰিব আত্মা হৰি অনাদি কাৰণ ৰক্ষা কৰা জগতক পখিলো প্ৰভু দেৱতাসকলে আৰাধিছে তোমাৰ ৰাতুল চৰণ কমলা মহাভাগ্য আজি পালোঁ ভক্তবৃন্দক ব'লা প্ৰিয়ে ভক্তগণক দিওঁগৈ দৰ্শন উঠা দেৱগণ প্ৰভু কিনো এনে জগতৰ গতিৰ প্ৰমাদ যাৰ বাবে আৰাধিলা মোক প্ৰভু শুনা তেনে পদ্মপাণি বিশ্ব ধ্বংসৰ সৃষ্টি পলয় দেখো যেন
অতি ওচৰত শংকিত আজি দেৱতা সমাজ দিয়ক প্ৰভু ৰক্ষাৰ উপায় কি কি কোৱা দেৱেন্দ্ৰ সৃষ্টিত ঘটিছে প্ৰলয় কোৱা মোক ভাঙি পাতি পৰা নাই একোকে বুজিব নাৰায়ণ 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 অন্তৰ্যামী তুমি দয়াময়ে কিয় বাৰু দেৱতাসকলক কৰিছে চালনা প্ৰভু শিৱহীন মহাযজ্ঞ যদি হয় সম্পাদিত ৰব জানো সৃষ্টি স্থিৰ হৈ শিৱক নামাতি দেৱী প্ৰজাপতি দক্ষই শিৱহীন মহাযজ্ঞ কৰি আয়োজন দিনয়নৰ উপেক্ষে সকলোটিকে নিমন্ত্ৰণ জনাইছে সেই যজ্ঞলৈ কোৱা দেৱেন্দ্ৰ পিছে পৰিণাম কি হ'ব তাৰ প্ৰভু পৰিণাম হ'ব তাৰ অতি ভয়ংকৰ নাৰায়ণ নাৰায়ণ দক্ষৰ দোষিতা পিতৃগৃহে গৈ শিৱ নিন্দা শুনিব যেতিয়া পাৰিবনে স্থিৰ হৈ ৰ'ব সেই সন্ধিক্ষণত হয় যদি কিবা ঘটন পাৰিবনে স্থিৰ হৈ ৰ'ব দেৱতী নয়ন জটাৰ বান্ধোন খুলি প্ৰলয়ংকাৰী ৰুদ্ৰ ৰূপ ধৰি নহ'বনে বিশ্ব ধ্বংস এটি পলকতে শুনা দেৱগণ শুনা দেৱৰক্ষক প্ৰভু শিৱহীন মহাযজ্ঞ কোনো দিনেই নহ'ব সফল ত্ৰিপুৰাৰীক সেৱক জ্ঞান কৰি যি যজ্ঞ আৰাধিছে সেই দাম্ভিক দক্ষই সময়ত পাব তাৰ উচিত প্ৰতিফল তেন্তে ব'লা দেৱগণ চিন্তাৰ নেদেখো কাৰণ যাওঁ আমি সকলোটি দক্ষপুৰীলৈ দেৱতাৰ উপস্থিতি একান্তই প্ৰয়োজন যোৱা দেৱগণ সময়ত আহি মোক কৰিবা সহায় নাৰায়ণ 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 প্ৰভু তুষ্ট হৈ দেৱগণ গুচি গ'লে আনন্দিত মনে এতিয়া প্ৰভু ময়ো এতিয়া মাঘেৰো বিদায় মংগলাম ভগৱান বিষ্ণু মংগলাম গৰুড়ধ্বজা মংগলাম পুণ্ডৰীকাক্ষা মংগলাম তনোহৰি মংগলাম তনোহৰি মংগলাম তনোহৰি মংগলাম তনোহৰি তোমাতো শৰণ ললো নাৰায়ণ পাৰ কৰা ভৱ নদী এ নাৰায়ণ কৰা পাৰ ভৱ নদী তুমি নাৰায়ণ তোমাতো শৰণ ললো নাৰায়ণ পাৰ কৰা ভৱ নদী এ নাৰায়ণ কৰা পাৰ ভৱ নদী তুমি নাৰায়ণ তুমি ব্ৰহ্মা তুমি বিষ্ণু তুমি মহেশ্বৰ তুমি ব্ৰহ্মা তুমি বিষ্ণু তুমি মহেশ্বৰ তুমি হে ঈশ্বৰ তুমি হে ঈশ্বৰ পাৰ কৰা ভৱ নদী হে নাৰায়ণ কৰা পাৰ ভৱ নদী তুমি নাৰায়ণ কৰা পাৰ ভৱ নদী অ
কৰা জয়ধ্বনি মেদিনী কপাই জয় তাৰকাসুৰৰ জয় তাৰকাসুৰৰ জয় তাৰকাসুৰৰ গুৰুদেৱ আপুনি যজ্ঞৰ মূল কাৰ্য কৰক আৰম্ভ। ওম স্বাহা ওম স্বাহা ওম স্বাহা ওম স্বাহা নৃপতিগণ যজ্ঞৰ মূল কাৰ্য হৈছে সম্পূৰ্ণ, মাথো বাকী আছে পূৰ্ণ আহুতি দিবলৈ। দেৱগণ মৌন হৈ ৰলা যে, নকৰা নেকি সেই শিৱৰ বন্দনা? অভিমানী দক্ষ প্ৰজাপতি উচ্চ স্বৰে কওঁ মই শুনা সকলোৱে, শিৱহীন এই যজ্ঞ কেতিয়াও নহ'ব সফল। নীৰৱ দৰ্শক হৈ আছো মাত্ৰে চাই, চাম আৰু দক্ষই যজ্ঞ কিবাদৰে কৰে সম্পাদন। দেৱৰা মণ্ডলী, এতিয়াও নগৈছিল নেকি তোমাৰ মনৰ সংখ্যা? দেশ তেন্তে তেনেহ'লে অচিৰে দেখা পাবা দক্ষৰ বিক্ৰম। আজি সন্তেৰ পৰা বিশ্বৰ বুকুত লুপ্ত হ'ব শিৱৰ মহিমা। আছে য'ত শিৱ ভক্ত এই দক্ষ পুৰী, সকলো ধ্বংস হ'ব এটি পলকতে। অসম্ভৱ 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 সম্ভৱ সম্ভৱ সম্ভৱ। অসম্ভৱক মই কিদৰে সম্ভৱ কৰোঁ চাই থাকা তোমালোকে। গুৰুদেৱ ৰৈছে কিয়? শিৱহীন ভিভিত মন্ত্ৰ উচ্চাৰণ কৰি পূৰ্ণ আহুতি দিয়ক। পিতা পিতা
নালাগে কৰিব। এতিয়াও হোৱা নাই যজ্ঞত পূৰ্ণহুতি দিবৰ সময়। অহা নাই এতিয়াও যজ্ঞৰ দেৱতা। কোন তই? কাৰ অনুমতিলৈ প্ৰৱেশ কৰিলে মোৰ যজ্ঞস্থলীত? কিয় পিতা ইমান সোনকালে পাহৰিলা কন্যাক? তোমাৰে কন্যা সতী মই। সতী? আহিছো লৌৰি পিতা যজ্ঞৰ বাৰ্তা শুনি। সতী মোৰ মৰিল সেইদিনা, পিতা যিদিনা তাই পেটটিক অৱনত কৰি গৈছিল সেই পিখাচ শংকৰৰ লগত। পিতা এই পিখাচিনী, যজ্ঞকৰ্তা মই নিজেই দক্ষ প্ৰজাপতি। নাই স্থান সেই ভণ্ড মহাদেৱৰ মোৰ যজ্ঞস্থলীত। পিতা আৰু শুন পিখাচিনী, তোৰে ভূত পিখাচবোৰক ততালিকে দে দূৰ কৰি। পিতৃ মোৰ চিৰপূজ্য দক্ষ প্ৰজাপতি, নহবা নিষ্ঠুৰ তুমি। নিজ কন্যাৰ কাৰণে পিতৃৰ আলয় চিৰকাল মুকলি দুৱাৰ। কাৰ সাধ্য প্ৰতিৰোধ কৰিব তাৰ? কোৱা পিতা, কেনে আছে শিৱৰ আসন? শিৱক দিবলৈ ৰাখিছানে বেলপাত নৈবদ্য শৰাই? এই পিখাচিনী, পিতা এনেদৰে বিভস্ত বেখেৰে নাই অনুমতিৰ মোৰ যজ্ঞস্থলীত। আৰু শুন, তোৰ সেই পিখাচ শংকৰৰ নাই এখন মোৰ যজ্ঞস্থলীত। পিতা কিয় তুমি হৈছা আজি ইমান উন্মাদ? যাক তুমি ভূত বুলি কৰিছা পিতৃ, সেয়া পিতা নন্দী ভিংগী, পুত্ৰ তুল্য মোৰ প্ৰাণৰো অধিক। প্ৰভুৰ আদেশ মতে আহে মোৰ হমে তব যজ্ঞ পুণ্য কৰিবৰ হেতু। মুখ বন্ধ কৰ পিখাচিনী, পিতা নলবি সেই শংকৰৰ নাম মোৰ সন্মুখত। আৰু শুন, এনেদৰে সন্যাসিনী বেখেৰে প্ৰৱেশৰ নাই অনুমতি পিতা। মোৰ সভাত। পিতা নালাগে ভাবিব এই নিৰ্ঘিনা কন্যাৰ কাৰণে। ভাবা যদি নিজ কল্যাণ, লাগে যদি কল্যাণ যজ্ঞৰ। এতিয়া ভক্তিভাৱে ৰৈ কৃপা ভিক্ষা কৰা হে দয়ালু শিৱ। অলপতে তুষ্ট হ'ব দেৱতী নয়ন, অচিৰে পূৰ্ণ হ'ব তোমাৰ মনৰ কামনা। পিতা এই পিখাচিনী, এটি কথা জানিল তই ধৰ্ম সত্য বুলি। পিতা ৰুদ্ৰ তোৰ অতিকে শুদ্ধৰে পিতা। দক্ষৰ আগত মায়াৰ চাতুৰি খেলি শ্মশানৰ ভূত পেট লৈ প্ৰলয় তাণ্ডৱ নাচি নোৱাৰে তলাবলৈ মোক, পিতা নোৱাৰে বধিব মোক সেই পিখাচ শংকৰে। কোনে কৰে ভয় তাক হিৰুৰ দৰে। পিতা আৰু শুন সতী, পিতা নলবি সেই শংকৰৰ নাম মোৰ আগত, নাগাবি তাৰ জয় নাম মোৰ সন্মুখত। ক্ষান্ত হোৱা বাচা নন্দী ভিংগী, মনে মনে স্মৰি ইষ্ট দেৱতা। ধৈৰ্য ধৰি থকা দুয়োজন, হলে আৱশ্যক নিজে উঠিব কবি কৈলাশ শিখৰ। অৱশ্যে কৰ্ম খৰ্ব হ'ব মোৰ দাম্ভিক পিতৃ। পূজনীয় পিতা, এতিয়াও চোৱাচোন জ্ঞান চক্ষু মিলি ব্ৰহ্মা বিষ্ণু মহেশ্বৰ অভিনন্দনৰ পতি মোৰ বিশ্বপতি দেৱতী নয়ন, তেওঁৰে অধীনাজী বিশ্ব চৰাচৰ। এই পিখাচিনী, শিৱৰ মহিমা মই জানো ভালদৰে। পিতা জটাধাৰী ভাঙোৱা না শংকৰ, পিতা গাত তাৰ ভস্মৰ ধূলা, ডিঙিত তাৰ সৰ্পৰ মালা, হলাহল বিষ প্ৰাণ কৰা নাম লোৱা তাৰ সেই নীলকণ্ঠ। তাৰ বিভস্ত আকৃতি দেখিলেই তাৰ নোম শিয়ৰি উঠে। পিতা পিতা প্ৰাণৰ দেৱতা মোৰ শিৱ শংকৰ, কিয় আজি অপমান কৰি কষ্ট দিছা মোৰ অন্তৰত? তুমি এবাৰ ভাবিছাচোন পিতা, পত্নীৰ আগত স্বামীৰ নিন্দা কৰি শুনালে পত্নীয়ে বাৰু কেনেকৈ সহ্য কৰি থাকিব পাৰে পিতা?
মোৰ তোমাৰ ওচৰত শেষ অনুৰোধ, মোক আৰু স্বামীৰ নিন্দা কৰি নুশুনাবা পিতা, মোক আৰু স্বামীৰ নিন্দা কৰি নুশুনাবা। তাৰ অনুমতি লৈ প্ৰৱেশ চৰণ ধৰিলে মোৰ আঁতৰি যা মোৰ যাম পিতা, গুচি যাম একেবাৰে, নাহিম আৰু উলটি কোনোদিনে। য'ত নাই স্বামীৰ নিন্দা, য'ত নাই তপস্যাৰ অখণ্ড ধাৰণ, তালৈকে গুচি যাম মই। ৰন্ধে ৰন্ধে বিহে মোক পাপৰ শব্দৰে। হে প্ৰভু, মোৰ দেৱতা প্ৰাণৰ, তোমাৰ কথা নুশুনি আজি মই হাতে হাতে পালো প্ৰতিফল। স্বামীৰ নিন্দা শুনি আজি মোৰ জীৱন হৈছে নিষ্ফল। প্ৰভু ক্ষমা কৰিবা সঠিক তোমাৰ। হে প্ৰভু, অন্তিম সময়ত মোৰ সহস্ৰ মিনতি, তোমাকে যেন জন্মে জন্মান্তৰে স্বামী ৰূপে পাওঁ, তোমাকে যেন জন্মে জন্মান্তৰে স্বামী ৰূপে পাওঁ। বিদায় বিদায় প্ৰভু, বিদায় বিদায় বিদায়। যাবলৈ দিয়া উন্মাদিনী ভাগৰি পৰিছে। মণিবৰ ৰৈ আছে কিয়? শিৱহীন ভিভিত মন্ত্ৰ উচ্চাৰণ কৰি পূৰ্ণাহুতি দিয়ক। অভিমানী দক্ষ প্ৰজাপতি, পূৰ্ণাহুতি দিলে তোমাৰ কন্যাই। চোৱা যজ্ঞ নল নুমাল খমলি। সতী এয়া তই কি কৰিলি সতী? কিয় এই দক্ষৰ ব্ৰহ্মতালত কৰিলি দংশন? সতী পবিত্ৰ সতী পুণ্য দেহাই অপবিত্ৰ নকৰিবা। তোমাৰ ইস্পৰ্শত এই তিনি ৰেখা এই সতী, কিয় তই মোৰ ব্ৰহ্মতালত কাল সৰ্পিনী হৈ কৰিলি দংশন? সতী সতী
নাই ই অসম্ভৱ সতী এই সতী উঠ উঠ আই সতী আজলি তনয়া মোৰ উঠ সতী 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 প্ৰসূতি প্ৰসূতি কতে মোৰ প্ৰাণৰ পুতলি কতে মোৰ হিয়াৰ জেউতি সতী পদুমৰ পাখি যেন কোমলীয়া দেখা মীনা সত্ৰিক ৰূপ মন মোহনীয়া অশেষ ক্লান্তি যাৰ ওচৰ চাপিলে সকলো দূৰ হৈ যায় তেনেহেন সতী মোৰ ৰেলেলি শুকা কত মোৰ প্ৰাণপ্ৰিয়া সতী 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 ৰুদ্ৰৰূপ ধৰিব পালাকি সময় চিনি পাবি দক্ষ দয়াহীন মাহীন শংকৰ ৰুদ্ৰময় ৰুদ্ৰ কালময় মহাকাল
প্রত্যক্ষ যা কোন তহঁত কাৰ অনুমতি লৈ প্ৰৱেশ কৰিলে মোৰ সভাত শিৱৰ কংকিৰ তহঁত দে যুদ্ধ কৰি পেলাও কোনে কয় সতী মোৰ নাই বুলি আগেই আছিল সতীবোৰ মহা ৰত্ন হৈ বুকুৰ মাজত এতিয়াও শুই আছে সতীয়ে ধৰাৰ পক্ষ এই সতী কৈলাশলৈ ঘূৰি যাওঁ ব'লা সতী এই সতী কৈলাশলৈ ঘূৰি যাওঁ ব'লা সতী এই সতী এই সতী
আপোন স্থানে। নাই, কান্দি আৰু কোনো লাভ নাই। সতীৰ দেহ কান্ধে তুলি লৈ ত্ৰিভুৱন মই কৰিম ভ্ৰমণ। এই সতী, ব'লা ব'লা সতী। কৃষ্ণ